বঙাইগাঁওৰ পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক। পঞ্চায়ত সভানেত্ৰী স্বামী যশবৰ বড়োক গ্ৰেপ্তাৰ। অন্তঃসত্ত্বা হৈ থকা পঞ্চায়ত সভানেত্ৰীক জেৰা। 26 জুনৰ দুপৰীয়া দুই ঘাতকে শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰিছিল চিপনচিলা গাঁও পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসক। বঙাইগাঁৱৰ কাহিডোবাৰ এই দোকানখনৰ পৰা চাহ খাই গাড়ীখনৰ ফালে আহোঁতেই চন্দ্ৰকান্ত দাসক গুলিয়াই হালধীয়া ৰঙৰ পালচাৰ বাইকেৰে পলাই গৈছিল দুই যুৱক। এই চাঞ্চল্যকৰ ঘটনাৰ পাছতে পৰকীয়া প্ৰেমৰ পৰিণতিত স্বামীৰ হত্যাকাণ্ড হোৱা বুলি কান্দি কান্দি বৰ্ণনা কৰিছিল দুৰ্ভগীয়া পত্নীয়ে। আনফালে তদন্ত আৰম্ভ কৰোঁতেই বড়োভাষী দুই যুৱকে চন্দ্ৰকান্ত দাসক হত্যা কৰাৰ তথ্য লাভ কৰিলে আৰক্ষীয়ে। সেই তথ্যৰ লগতে চন্দ্ৰকান্ত দাসৰ পত্নীৰ ভাষ্যৰ আধাৰত শুকুৰবাৰে নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে যশবৰ বড়োক। লগতে বঙাইগাঁও আৰক্ষীয়ে দুবাৰকৈ জেৰা চলাইছে যশবৰ বড়োৰ পত্নী তথা চিপনচিলা গাঁও পঞ্চায়তৰ সভানেত্ৰীক। কিন্তু ইমানৰ পাছতো চন্দ্ৰকান্ত দাসৰ হত্যাকাণ্ডত স্বামী কিংবা নিজে জড়িত থকাৰ কথা নস্যাত কৰিলে পঞ্চায়তৰ সভানেত্ৰীয়ে। সেইটো মই গম নাপালোঁ। ইমান বিনা দাসত ইমান কষ্ট কৰিল। যিদিনাখন চন্দ্ৰকান্ত দাসে ডেড হৈছিল সেইদিনাখন তেওঁ আৰু বাহিৰতে জিৰা কৰিব গৈছিলে। ময়ো আৰু ফেব্ৰুৱাৰী মাহতে শেষ হৈছে। ফেব্ৰুৱাৰী মাহৰ পৰা মই সেই চেক্ৰেটাৰীৰ লগত কোনো সম্পৰ্কও নাই আৰু চেক্ৰেটাৰীক লগো পোৱা নাই। অপৰাধৰ সৈতে পোনপটীয়া যোগাযোগ থকাৰ বাবেই যশবৰ বড়োৰ ওপৰত সন্দেহ হ'ল বঙাইগাঁও আৰক্ষীৰ। 2015 চনত ঘৰতে জি আই তাৰেৰে ডিঙিত ৰেপ দি নিৰ্মল ৰায় নামৰ ব্যৱসায়িক হত্যাকাণ্ডৰ মূল অভিযুক্ত যশবৰ বড়ো। সেই নৃশংস হত্যাকাণ্ডৰ গোচৰ চলি থকাৰ মাজতে চন্দ্ৰকান্ত দাসৰ হত্যাকাণ্ডতো আৰক্ষীৰ জালত পৰিল পঞ্চায়ত সভানেত্ৰীৰ স্বামী যশবৰ বড়ো। অভিযুক্তৰ জেৰাত দুই বড়োভাষী যুৱকৰ পৰিচয় উদ্ধাৰৰ লগতে হালধীয়া ৰঙৰ পালচাৰ বাইকখন জব্দ কৰিলেই সফলতাৰ দিশে আগবাঢ়িব চন্দ্ৰকান্ত দাসৰ হত্যাকাণ্ডৰ তদন্ত। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।